Foundation in Nazanayo, Zoguna Chutia Paragamini, Komeva, Se Kilometer Lamayo, Sand Gravel Hanane, Hanta Melani Takai, Fahamnani Hidden. Dozibrinong Faniri, Bidan Soba Biavni Bending Out Hanai, Zoguna Chutia Paragamini, Lamani Tasarika Nunani, Fee Sorniani Daydenai, Rainbow Foundation, Zoguna Chutia Para Sogni Pride, Pusim, Maji Kusi Gazer Ada, Gurzo Porisalism Tangai, Se Kilometer Lamako, Sand Gravel Hanane, Hanta Melani Takai, Raha Kalamnani Hidden. Be Sand Gravel Hanane Lamako Mozang Rakome Kalamani Hanaiko, Asamaina Fani Bungtigiri Eba, Dozibrinong Faniri Bidan Soba Biavni MLA, Bishojit Daimari Bitanga, Gabang Modot Kalamdang Hanane Formaitia, P. Sornia Bitang Beni on Gaiba, until the Subung for a Purma Boundi, Tangai, Zisni Buser, BFF Serkar Kungai Soma, Zebu Zoganani Kamani Mawakai, Zogona Chutia Paragamia Hanane, Formaiden. চিটাসুত জগন্নাথ ঝাৰ সুতিয়া পাৰা গাঁৱত আৰু ৰাইজৰ এটা বহুত পুৰণা এটা দাবী আছিলে এই জগন্নাথ ঝাৰৰ যেটো সুতিয়া পাৰাৰ আপোনাৰ জগন্নাথ এলপি স্কুলৰ পৰা জগন্নাথ এমি হাই স্কুল লগতে মন্দিৰ আছে ইয়াতে আৰু মোটামুটি আজি 20 25 বছৰ ধৰি এটা জনাজীৰ্ণ এটা পট আছিলে আৰু তেখেতসকলে আমাক কন্টেক্ট কৰিলে আৰু আমি আহিলোঁ অবজাৰভেশ্যনত আৰু আহি দেখিলোঁ যে হয় মোটামুটি 1 ফুটমান বোকা আছে লগতে আপনার এখন গাড়ি গলে ফসি যায় এনেকা ধরনের হয় তো হেতু রাস্তা আমি ফাউন্ডেশনত এটা আলোচনা এটা কইলু কি হিয়তো কিবা এটা করিব পারে নেকি আর ফাইনালি হই গল আজি দেখিছে আপনালোকে খুব ধুনিয়া কে সেন গেবেল পেলোয়া হইছে মাটি পেলোয়া হইছে আর সমান করা হবো ফিনিশিং করা হবো আর লগতে আপনার আগত এটা আছে আপনার পুল হেতু মানে ভাঙি গৈছিলে হেতু মানে আপনার রিপেয়ারিং করা গৈছে এটা নহয় দুটাই হবো মন্দিরের ফ্রন্টটো আছিলে আৰু আমি বিচাৰিছোঁ মানে কি হয় ফিউচাৰলৈকে আমি এইটো কাম মানে কৰি থাকিম আৰু ৰাইজৰ সহযোগটো আছেই লগতে আমাৰ বিশ্বজিৎ দৈমাৰী আমাৰ স্পীকাৰ এম এল এ আৰু আমাৰ জোচৰাংদা আমাৰ পানেৰী সমষ্টিৰে ভাল আমাৰ তেখেত দাদা ৰিপ্ৰেজেণ্টেটিভ হয় তেখেতেও আমাক সহযোগ কৰিলে আৰু গোটেইবিলাকৰ সহযোগত ফাইনেলি আমাৰ মিছনটো ছাকচেছফুল হৈছে আৰু বিচাৰ ফাউণ্ডেশ্যনটোৰ নাম কি আমাৰ ফাউণ্ডেশ্যনটোৰ নামটো হৈছে ৰেইনব' ফাউণ্ডেশ্যন তাৰে মই চেয়াৰমেন লগতে এজ এ পাব্লিক ৰিপ্ৰেজেণ্টেটিভ হিচাপে এইখিনি মই কাম কৰিছোঁ আপোনাৰ নামটো পূৰ্ণধৰ হৰণীয়া ওৰফে পি শৰণীয়া এইখিনি কৰিছে হয় হয় কি খবৰ মানে বহুদিন সমস্যাত ভুগি আছিল ৰাইজে বহুত হেপ্পী বিকজ অফ দ্য সিহঁতৰ প্ৰব্লেমটো যিটো নিড মই ফুলফিল কৰিব পাৰিলোঁ আৰু ভৱিষ্যতে বিচাৰিছোঁ এনেকুৱা ধৰণে যদি তেনেকুৱা ধৰণৰ পাব্লিকৰ নিড থাকে আমাক কণ্টেক্ট কৰিব আৰু যিমানটো পাৰোঁ আমি কৰিবৰ কাৰণে চেষ্টা কৰিম হয় যিটো কাম চৰকাৰে কৰিব পৰা আছে সেইটো কাম আপোনালোকে এন জি অ'ৰ পৰা আপোনালোকে নিজে ওলাই আহি ৰাইজৰ সহযোগত আগবঢ়ালে তাৰপিছত জনপ্ৰতিনিধিৰ চকু পৰিলে কি ক'ব এই ক্ষেত্ৰত নিশ্চয় মানে কি হয় পাব্লিক যিমানখিনি আছে সিহঁতেও মানে সজাগ হ'ব লাগে আৰু সিহঁতে ভয় খাব নালাগে জনপ্ৰতিনিধি মানে আমাকে সিহঁতে ৰিপ্ৰেজেণ্ট কৰে বহুতে সিহঁতক মানে কি হয় নিজৰ সমস্যাবিলাক মানে কথাটো ক'বৰ কাৰণে বা ৰিকুৱেষ্টটো কৰিবৰ কাৰণে যাবৰ কাৰণে ভয় খায় তো ঠিক তেনেকুৱা ধৰণে সিহঁতে আমাৰ আশ্ৰয় ল'লে আৰু আমি তেনেকুৱা ধৰণে স্পীকাৰ আমাৰ ডাঙৰীয়াক তেখেতক লগ কৰিলোঁ আৰু তেখেতে আশ্বাস দিলে আৰু আমাৰ 100% আমি মানে এইটো ক্ষেত্ৰত মানে এক্টিভলি লাগিছিলোঁ আৰু তেখেতে ফাইনেলি গম পালে আৰু তেখেতেও সহযোগ কৰিলে আৰু তাৰ বিনিময়তে আমাৰ যিটো কাম ফাইনেলি ছাকচেছফুল হৈছে বৰষুণততো বহুত সমস্যা হৈছিল কিমান দিনৰ পৰা সমস্যা হৈছিল এতিয়া কোনে বনাই আছে কি ক'ব এতিয়া আমাৰ ভাল নকৰা লাগে আমি হেৰিৰ পৰা বিয় হোৱাৰ আগৰ পৰাই এনেকুৱাই দেখিছোঁ আৰু ৰাস্তাটো একদম বোকা হয় এখেৰা এখেৰা বোকা হয় চাইকেলখন আনিব নোৱাৰোঁ মানুহো যাব নোৱাৰে এই ছাত্ৰ ছাত্ৰীসকলেও যাব নোৱাৰে ইফালে বানপানী হয় ইফালে স্কুল ঘৰ এটা আছে সিফালে বানপানী হয় ইফালে ঘূৰি আহি যাবও ছাত্ৰকেইটা তাৰমানে নোৱাৰে আৰু ইটা বতৰলৈ বহুত দিগদাৰ হয় তাৰপিছত ইফালে ঘূৰি যায় ৰাস্তাৰ মানুহ আহিলে তাই তাত গাড়ী থৈ আহে উপায় নাই তাৰপিছত এতিয়া ভাল হৈছে যে আমাৰ গাঁৱৰ ৰাইজে যিখিনি নেকি জি চি পি চি চি পি লগাই ৰাস্তাটো মানে হেৰি মাটি পেলালে পেটাব পেলাওঁতে তাৰপিছতে আমাৰ আমাৰে ভাইটি হয় মোক বাইদেউ বোলে তাৰ পূৰ্ণধৰ আৰু দৈমাৰী ছাৰৰ সহযোগত ৰাস্তাটো চেন ঘিবলৈ পেলাই আছে তাৰ কাৰণে আমি নতুনান্বিত হৈছোঁ ভাল লাগিছে আৰু এতিয়া ৰাস্তাটো হোৱাৰ পৰা এইখিনিয়ে আমাৰ জগন্নাথ চুতীয়াৰ পৰা যিটো নেকি চক আছে তাৰ পৰা আমাৰ এখন পশ্চিম মাজিগুচি ইমি আৰু হাই স্কুল এখন আছে তাৰপৰা এই ৰাস্তাটো
আমি রাইজে সহযোগ করে আমি বহু কষ্টরে নিজাবুকে বনাইছোঁ। কারণ আমার ইয়াত এখন হাই স্কুল আর এম ই স্কুল আছে, তাত বারিষাওলি অহা যাওয়া করার কারণে লড়া ছালী বহুত কষ্ট হয়। তার কারণে আমি বহু চেষ্টারে আমি রাস্তা ঘর বনাইছোঁ। তারপরে সংস্থাপন আমার কিছু হেৰি সহযোগ করেছে, কোন সংস্থা রেম্বু সন্থায় আমার সহযোগ করলে। আমি প্রথমতে মাটিখিনি পেলালো জে সি বি আর ট্রেক্টর আনি, তারপর আমার খেলখিনি সেন গেবেলখিন সহায় করে দিলে। আমার বহুত সমস্যা হয়েছিল। আজি বি টি এডি যিখিনি নেকি আজি 20 বছর বি পি এফে কার্যকাল করলে, তার কারণে আমি ইকো সেই সরকারত ইকো সংস্থাপন নাপালো। এটা যে নতুন সরকার আসিল আমাক বহুতখিনি সহায় সহযোগ করে আমার এই রাস্তা ঘর পুনপ্রথমে সেন গেবেল কারণে আমাক রাইজর সহযোগ করে আমাক বনাই দিলে। আমার রাইজে রাইজে কষ্ট করার কারণে সরকারে আমাক ফ্রি চাইছে, আমি ধন্যবাদ দিছো আমার রাইজ রাইজর ফলের। যদি ভবিষ্যৎ আমার কিছু কামর লাগে যদি কামর কারণে সহযোগ করে, তার কারণে আমি ধন্যবাদ দিছো। বিশ্বজিৎ দৈমারী স্যার আমার এভেলে আছিল। আমি যেহেতু বনালো তাত সহযোগ করলে আমি পূর্ণ ধরণীয়া, আর তার লগতে আমি বিশ্বজিৎ দৈমারী আমার সহযোগ করলে এইখানে আমি